নমস্কাৰ বন্ধুসকল, ভালে আছেনে সকলো? মই আপোনালোকলৈ আকৌ এটা ৰেচিপি লৈ আহিছোঁ। আজিৰ ৰেচিপিটো হৈছে চুঙাত দিয়া গাহৰি মাংস। তাৰ কাৰণে মই কৰিছোঁ কি, গাহৰি মাংসখিনি সৰু সৰুকৈ কাটি পেলাই অলপমান বইল কৰি লৈছোঁ। তাৰ কাৰণে আমাক দৰকাৰ হৈছে এটা পিঁয়াজ, যিটো মই সৰু সৰুকৈ কাটি লৈছোঁ, অকণমান আদা, যিটো মই পিচি লৈছোঁ, অকণমান নহৰু, এটা বিলাহী আৰু কেইটামান জলকীয়া, লগতে অকণমান লৈছোঁ আমি মান ধনিয়া। গতিকে চাই থাকক মই কি কৰোঁ। একেবাৰে প্ৰথমতে আমি বইল কৰি ৰখা গাহৰি মাংসত অকণমান নিমখ দি লৈছোঁ। তাৰপাছত দিছোঁ অকণমান হালধি গুড়া। তাৰপিছত আমি আমাৰ পিঁয়াজ, আদা বটা, নহৰু, জলকীয়া, বিলাহী আৰু মান ধনিয়া দি এইখিনি ধুনীয়াকৈ সানি ল'ম। আমি খুব সুন্দৰকৈ সানি ল'লোঁ। এতিয়া আমি দিম অকণমান কেঁচা মিঠাতেল। কেঁচা মিঠাতেলখিনি দি এইখিনি সানি খুব সুন্দৰকৈ আমি 10-15 মিনিট মেৰিনেট কৰি থ'ম। তো আপোনালোকে ভিডিঅ'টো চাই থাকিব। এয়া বন্ধুসকল, আমাৰ মেৰিনেট কৰা হৈ গৈছে। এতিয়া মেৰিনেট কৰা মাংসখিনি আমি এই চুঙাটোত ভৰাম, যিটো আমি ধুনীয়াকৈ কাটি ধুই থৈছিলোঁ। এতিয়া আপোনালোকে চাই থাকিব, মই চুঙাত মাংসখিনি ভৰাই আছোঁ। এই বন্ধুসকল, দেখিবলৈ পাইছে ধুনীয়াকৈ খেৰৰে মুখখন বন্ধ কৰি ল'লোঁ। এতিয়া আমাৰ ব্ৰহ্মাস্ত্ৰ ৰেডি। এতিয়া আপোনালোকে চাই থাকক। এয়া আমাৰ চুঙাত দিয়া গাহৰি মাংস ৰেডি হৈ আছে। আপোনালোকে চুঙাটো অকণমান বেকাকৈ দিব, তেতিয়া দুইফালৰ পৰা জুইটো ধুনীয়াকৈ লাগিব আৰু মাজে মাজে বস্তুটো ঘূৰাই থাকিব। গতিকে চাই থাকক মই কি কৰোঁ। এয়া আমাৰ গাহৰি ৰেডি হৈ আছে। আপোনালোকে ধুনীয়াকৈ চাই থাকিব ভিডিঅ'টো। এয়া দেখিলে বন্ধুসকল, আমাৰ চুঙাত দিয়া গাহৰি মাংস ৰেডি হৈ গ'ল। ঠিক সেই সময়তে বৰষুণ আহি গ'ল। ভাগ্য ভাল যে আমাৰ মাংসটো ৰেডি হৈ গ'ল, নহ'লে আজি আমি চুঙাত দিয়া গাহৰি মাংস খাবই নাপালোঁহেঁতেন। গতিকে বন্ধুসকল, এই ৰেচিপিটো এটা শ্বৰ্ট ফৰ্মত মই আপোনালোকক বুজাই দিওঁ। এষাৰ কথা আছে বোলে, লং লং বেম্বো শ্বৰ্ট শ্বৰ্টকাট, বইল কৰি গাহৰি মাংস ভৰাই দিয়ে তাত, জুই দি ফ্ৰাই কৰে, মুখত দিয়ে খোপাত, তাকে কয় চুঙাত দিয়া গাহৰি মাংস। গতিকে আপোনালোকক মই এইটো খুলি পেলাই দেখাই আছোঁ, চাই থাকিব ভিডিঅ'টো। অকল দেখিবলৈ পাইছে আমি কি ধুনীয়াকৈ উলিয়াই আছোঁ। চাওক বন্ধুসকল, কি সুন্দৰ কালাৰ হৈছে আৰু খুব সুন্দৰো, খাবলৈও খুব সুন্দৰ হয়। তো আপোনালোকে খাই খুব ভাল পাব। আপোনালোকে বনাই চাব, ৰান্ধি চাব বস্তুটো, খাবলৈ খুব সুন্দৰ হয়। মই ওচৰৰ পৰা দেখাই দিছোঁ, এইটো চাওক, খুব সুন্দৰ হয় খাবলৈ বস্তুটো। তো আপোনালোকে বন্ধুসকল মোৰ ভিডিঅ'টো চাই থাকিব, ৰেচিপিটো বনাই খাব, কেনে লাগে জনাব। আপোনালোকে মোৰ ভিডিঅ'টো লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।